সো পোনপ্ৰথমে এখন নটিছখন চাই লোৱা যেহেতু এখন চাই লোৱা ধুনীয়াকৈ প্ৰি এণ্ট্ৰি টেষ্টৰ যোনটো দেখা পাইছা 2026 আৰু 28 যেহেতু এই কোৰ্সটো ইহেতু 2 বছৰ আছিলে সো প্ৰথমে এখন চাই লোৱা মিনিমাম এডুকেশ্যন কোৱালিফিকেশ্যনৰ কাৰণে যোনটো চাই লোৱা মানে 50% থাকিলে সো যোনবিলাকে এতিয়া ধৰি লওক যেহেতু ৰিজাল্টৰ কাৰণে অপেক্ষা আছে যেহেতু দেখা আছে ডিক্লেৰেশ্যন অফ দি যোনটো ৰিজাল্ট 27/7/2026 এতিয়া বহুত কনফিউজ হৈ আছিলে সো মই ৰাতি ভিডিও এটা দিছিলোঁ সো ভাইটিটোত মানে কৈছে যে ৰিজাল্টটো কিমানটা বাজত দিব ঠিক আছে সো মই এতিয়া সেই সবিশেষ এই ভিডিওটোৰ পৰা গম পাই যাবা তো চাই থাকা নিশ্চয়তো জানা যেহেতু আজি 27 জুলাই যেহেতু আজি ৰিজাল্ট দিয়া মানে দিন হয় আজি বাকি ইয়াক চেক কৰিবৰ কাৰণে অফিচিয়েল ৱেবছাইটটো আছে সো যোনটো SCERT পেড যোনটো সিক্ৰেট পিট মানে পেড পৰ্টেল বুলি হয় সো মই ডেসক্ৰিপচনত লিংকটো মানে দি দিম তাত তোমালোকে ক্লিক কৰি ডাইৰেক্ট চাব পাৰিবা খালি অইন একো নালাগে তোমালোকৰ যোনটো ৰেজিষ্টাৰ মোবাইল নম্বৰটো আৰু ডেট অফ বাৰ্থটো সেইটো দি পেলাই ডাউনলোড স্ক'ৰ কাৰ্ডখন এণ্ড কি বুলি কয় ভিউ সেভড এণ্ড মাৰ্কশ্বিট সেইখন চেক কৰিব পাৰিবা আৰু ডিষ্ট্ৰিক্ট অফিচৰ যোনটো মেৰিট লিষ্টখন হয় সো মেৰিট লিষ্টখনো মানে চেক কৰিব পাৰিবা ঠিক আছে ইয়াৰ এতিয়া যোনটো হেৰি কি বুলি কয় ৰিজাল্টটো হয় টাইমটো মই কেনেদৰে মানে বুজাই দিছোঁ চাই লোৱা যেহেতু ডিএলএডৰ যেতিয়া এডমিট উলিয়াওক বা যেতিয়া হেৰি হওক সকলোবোৰ ধৰি লওক কাম যেহেতু এইটো 12 বজাৰ পিছৰতহে হয় ঠিক আছে মানে এইটো চোৱা যোনটো এক্সপেক্টেড টাইম যোনটো ৰিজাল্ট লিংকৰ দেখিছে সেইটো দেখা পাইছে নিশ্চয় এই ৰিজাল্ট যোনটো দেখিছে বিটুইন 12টা PM টু 5টা PM মানে 12টা বজাৰ পৰা 5টা মানে ভিতৰত যোনটো ডিএলএডৰ ৰিজাল্ট এটেনচৰ যোনটো ৰিজাল্টটো হয় ঘোষণা কৰি দিব ঠিক আছে মইতো ৰিজাল্টটো দিয়াৰ লগে লগে মই ধুনীয়াকৈ ভিডিও বনাই দিম তোমালোকে চাই ল'ব পাৰিবা কেনেদৰে চেক কৰিব পাৰা তাৰ আগতে যদি তোমালোকে চেনেলটো নতুনভাৱে আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ল'বা কাৰণ এই চেনেলটো তোমালোকে সকলোতকৈ আগতে ধৰি লওক সকলোবোৰ ভিডিও যিহেতু সকলোতকৈ আগতে মই দি দিওঁ ঠিক আছে ডিলেটো মই কেনেদৰে চেক কৰিব লাগিব আৰু তোমাৰ নাম আহিছে নে নাই সকলো মই তোমালোকক ধুনীয়াকৈ দি দিম আহাৰ লগতে সেইকাৰণে চেনেলটো সাবস্ক্ৰাইব কৰি লওক ঠিক আছে আৰু কোনখন ডিষ্ট্ৰিক্টৰ পৰা চাই আছে কমেণ্ট সেকশ্যনত মানে জনাব নাপাহৰিব থ্যাংক ইউ ফৰ ৱাচিং